নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। আজিৰে পৰা ৰাজ্যত 48 ঘণ্টীয়া কৰ্মবিৰতি মটৰ শ্ৰমিক ইউনিয়নৰ। পুৱা 5 বজাৰ পৰা বন্ধ যাত্ৰীবাহী বাছৰ লগতে ওলা উবেৰকে ধৰি সকলো পৰিবহণ। হিট এণ্ড ৰান মটৰ ভেহিকল আইনৰ প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ মটৰ শ্ৰমিক ইউনিয়নৰ স্তব্ধ যাতায়াত ব্যৱস্থা। মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদক লৈ ৰাজ্যত হাহাকাৰ। নতুন হিট এণ্ড ৰান আইনৰ বিৰুদ্ধে মটৰ শ্ৰমিক ইউনিয়নৰ প্ৰতিবাদ। যোৰহাট জোৰাবাদ খানাপাৰাতো দেখিবলৈ পোৱা নগ'ল এখনো বাহন। আজি বৈঠকত বহিব মটৰ শ্ৰমিক ইউনিয়ন আৰু পৰিবহণ বিভাগ। বৃহস্পতিবাৰে কেইবাটাও মটৰ শ্ৰমিক ইউনিয়নৰ যৌথ মঞ্চ আৰু পৰিবহণ বিভাগৰ বৈঠক অনুষ্ঠিত হৈছিল, কিন্তু এই বৈঠকত নোলাল কোনো সমাধান সূত্ৰ। আজি 11 বজাত পুনৰ বৈঠকত বহিব মটৰ শ্ৰমিক ইউনিয়ন আৰু পৰিবহণ বিভাগ। হাতীগাঁও আৰক্ষীৰ অমানৱীয় কাণ্ড। ওৰে নিশাত থানাত এখন বেঞ্চত বহুৱাই ৰাখিলে গৰ্ভৱতী মহিলাক। প্ৰচণ্ড ঠাণ্ডা আৰু পেটৰ বিষত থানাতে ঢলি পৰে গৰ্ভৱতী মহিলাগৰাকী। তাৰ পাছত পুৱা 6 বজাত চিকিৎসালয়লৈ প্ৰেৰণ দুৰ্ভগীয়া মহিলাগৰাকী। থানালৈ কিয় আনিছে বুলি প্ৰশ্ন সোধাৰ বাবে প্ৰহাৰ গৰ্ভৱতী মহিলাগৰাকীৰ স্বামীক। ৰাহুল গগৈ নামৰ এজন আৰক্ষীয়ে স্বামীক চৰিওৱাৰ অভিযোগ গৰ্ভৱতী মহিলাগৰাকীৰ। ঘটনাক কেন্দ্ৰ কৰি মেইলযোগে ডিজিপি আৰু মহানগৰ আৰক্ষী আয়ুক্তলৈ FIR প্ৰেৰণ ভুক্তভোগী। গুণোৎসৱত মাছ মাংসৰে বৰভোজ। জুৰিয়াৰ কালিয়াডিঙা বিদ্যালয়ত আয়োজন কৰা হ'ল এই বৰভোজত। গুণোৎসৱৰ বাবে বিদ্যালয়খনলৈ বাহিৰৰ পৰা অনা হ'ল ৰান্ধনি। বিদ্যালয় পৰিদৰ্শকক সন্তুষ্ট কৰিবলৈ এই বিশেষ আয়োজন। চৰকাৰী নীতি নিৰ্দেশনাক বুঢ়া আঙুলি। জুৰিয়াৰ এগৰাকী প্ৰধান শিক্ষয়িত্ৰী। বিদ্যালয়খনত নিৰামিষ আহাৰৰ পৰিৱৰ্তে মাছ মাংসৰ লগতে নানাবিধ ব্যঞ্জন ৰন্ধাৰ ব্যৱস্থা কৰে প্ৰধান শিক্ষয়িত্ৰী জ্যোৎস্নাৰা বেগমে। কালিয়াডিঙাৰ উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা। গুণোৎসৱৰ দিনাই এজন প্ৰধান শিক্ষকৰ আজব কাণ্ড। টেটুলৈকে মদ খাই বিদ্যালয়ৰ পৰিৱৰ্তে দিনটো পৰি থাকিল ৰাজপথত। মজিবুৰ ৰহমান নামৰ শিক্ষকজন 2 নম্বৰ লাংঘিয়া মুক্তাব বিদ্যালয়ৰ জুৰীয়া শিক্ষা খণ্ড বিষয়ে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে শিক্ষকজনলৈ। দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে কেপটাউনৰ দ্বিতীয় টেষ্টত ভাৰতৰ ৰোমাঞ্চকৰ জয়। 7 উইকেটত জয়ী হয় টীম ইণ্ডিয়া। 1-1 ব্যৱধানত টেষ্ট শৃংখলা সমাপ্ত। ডেৰ দিনতে শেষ দক্ষিণ আফ্ৰিকা আৰু ভাৰতৰ দ্বিতীয়খন টেষ্ট। শিলচৰত ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰীক। শিলচৰ গুমৰাহ বজাৰত চলোৱা এক অভিযানত গ্ৰেপ্তাৰ কৰা হয় বিনয় নুংকু আৰু কৰণ গুৰুং নামৰ 2 সৰবৰাহকাৰীক। ইয়াৰে কৰণ গুৰুং মেঘালয় আৰক্ষীৰ জোৱান। চন্দ্ৰপুৰস্থিত জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান মুকলি কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে। বৃহস্পতিবাৰে নৱনিৰ্মিত জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানটো মুকলি কৰা হয়। নতুন শিক্ষা ব্যৱস্থা হ'ব মানুহগঢ় দিয়া শিক্ষা ব্যৱস্থা। এই মন্তব্য শিক্ষামন্ত্ৰী। কাৰ্বি আংলঙৰ মাঞ্জাত বৃহস্পতিবাৰে 75 লাখ টকাৰ জাল নোট জব্দ। গুৱাহাটীৰ পৰা যোৱা 3 যুৱকৰ পৰা জব্দ কৰে বৃহৎ পৰিমাণৰ জাল নোট। গ্ৰেপ্তাৰ হৈছে গুৱাহাটীৰ বিকাশ গগৈ, গুলেন মেধি আৰু লখিমপুৰৰ ৰশিদুল ইছলাম। জুবিন গাৰ্গৰ পিতৃ তথা অৱসৰপ্ৰাপ্ত প্ৰশাসনিক বিষয়া কবি কপিল বৰঠাকুৰৰ কবিতা পুথি মুকলি। কথাৰ সখী শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত। অনুষ্ঠানত উপস্থিত থাকে গৰিমা গাৰ্গ, সাহিত্যিক মণিকুন্তলা ভট্টাচাৰ্যকে ধৰি বহুকেইজন বৰিষ্ঠ ব্যক্তি। বৃহস্পতিবাৰে ডিমা হাছাৰ হাফলঙত NLD ষ্টেডিয়ামত বিজেপিৰ বিশাল জনসভা। এই সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। 2026ৰ ভিতৰত ডিমা হাছাও জিলাত হ'ব মেডিকেল কলেজ, মাহুৰত হ'ব মডেল ডিগ্ৰী কলেজ। মুখ্যমন্ত্ৰীৰ ঘোষণা সভাত। সম্পূৰ্ণ বিনামূলীয়া হ'ব দুৰ্ঘটনাত আহতসকলৰ চিকিৎসা। চৰকাৰে বহন কৰিব আহতসকলৰ চিকিৎসাৰ খৰচ। জনালে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই। GMCH আৰু JMCHত ভৰ্তি হৈ থকা সকলো আহতৰ বিনামূলীয়া হ'ব চিকিৎসা। দেৰগাঁও দুৰ্ঘটনাস্থলীত ইনভেষ্টিগেশ্যন টীম। দিল্লী আৰু পুণেৰ পৰা অহা টীমে বালিজানৰ দুৰ্ঘটনাস্থলীত চলালে অনুসন্ধান। দুৰ্ঘটনাস্থলীত 4 দিন ধৰি চলাব অনুসন্ধান। যোৰহাটৰ NHIDCLৰ কাৰ্যালয় ঘেৰাও। বালিজানৰ দুৰ্ঘটনাক লৈ ক্ষোভ AJYCPৰ। NHIDCLৰ অৱহেলাৰ বাবে দুৰ্ঘটনাৰ অভিযোগ। AJYCPয়ে জবাবদিহি কৰিলে NHIDCL কৰ্তৃপক্ষক। সঘন দুৰ্ঘটনাৰ বাবে জগৰীয়া NHIDCL। বাৰে বাৰে ইডিৰ চমন উপেক্ষা অৰবিন্দ কেজৰিৱালৰ। তৃতীয়বাৰ ইডিৰ চমন অগ্ৰাহ্য কেজৰিৱালৰ। ইডিক প্ৰশ্ন লিখি পঠাই দিবলৈ ক'লে কেজৰিৱালে। লিখিতভাৱে ইডিৰ প্ৰশ্নৰ উত্তৰ দিব দিল্লীৰ মুখ্যমন্ত্ৰীয়ে। এতিয়াও চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে দেৰগাঁৱৰ বালিজানত দুৰ্ঘটনাত আহত কেইবাজনে। নিশাই সংকটজনক অৱস্থাত শিশুসহ 4জনক GMCHত ভৰ্তি। শোকাকুল পৰিৱেশত আঠখেলীয়াৰ বচা ভৰি লোৱা গাঁৱত একেলগে জ্বলিল 11খন চিতা।
এতিয়াও চিকিৎসাধীন অৱস্থাত দেৰগাঁও দুৰ্ঘটনাত আহত মুঠ 31 গৰাকী লোক ইয়াৰে 27 গৰাকী জৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি হৈছে শিশুসহ 4জন জিএমচিএইচত ভৰ্তি অৰূপ শইকীয়া মৃদুল শইকীয়া কুলমণি শইকীয়া আৰু পূবালী শইকীয়া জিএমচিএইচত ভৰ্তি কণমানি পূবালী শইকীয়াৰ পিতৃ দুৰ্ঘটনাত মৃত্যু হোৱাৰ বিপৰীতে জিএমচিএইচত চিকিৎসাধীন হৈ আছে জ্যেষ্ঠ ভগ্নী পূবালীৰ মাকো সংকটজনক অৱস্থাত চিকিৎসাধীন 7 বছৰীয়া পূবালীক প্ৰয়োজন হ'ব প্লাষ্টিক চাৰ্জাৰীৰ জিএমচিএইচত ভৰ্তি কৰোৱা 4জনৰ অৱস্থা সংকটজনক আনহাতে জিএমচিএইচত চিকিৎসাধীন 27গৰাকীৰ 3জন ভৰ্তি হৈ আছে আইচিইউত জিএমচিএইচত উপস্থিত হৈ দেৰগাঁও দুৰ্ঘটনাত আহতসকলৰ খবৰ ল'লে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই পৰ্যাপ্ত চিকিৎসা ব্যৱস্থা কৰাৰ নিৰ্দেশ স্বাস্থ্যমন্ত্ৰীগৰাকীক দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাস্থলীত মন্ত্ৰী কেশৱ মহন্ত দুৰ্ঘটনাস্থলীত উপস্থিত হৈ অস্বস্তিকৰ পৰিৱেশৰ সন্মুখীন হ'ল মন্ত্ৰীজন মন্ত্ৰীক উভতি ধৰিলে কৃষক মুক্তিৰ নেতাই মন্ত্ৰী কেশৱ মহন্তক উভতি ধৰিলে কৃষক মুক্তি সংগ্ৰাম কমিটিৰ সম্পাদক বিদ্যুৎ শইকীয়া আৰু ছাত্ৰ মুক্তি সংগ্ৰাম কমিটিৰ নেতা জ্যোতিষমান বৰাই ইফালে দুৰ্ঘটনাত নিহতসকলৰ ঘৰলৈ যায় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত গোলাঘাটৰ বচা ভৰলুৱা গাঁৱত মন্ত্ৰী কেশৱ মহন্ত পৰিয়ালকেইটাক গভীৰ সমবেদনা জনায় মন্ত্ৰীজনে টোপনিত ক্ষতি হৈছিল বাছ চালকৰ নিশা 12 বজাত হৈছিল বাছ চালকজনে গাঁওবাসীয়ে 1 বজাতে ফোন কৰি মাতি নিছিল বাছ চালক মৃদুল বৰাক বাইকেৰে আহি মৃদুল বৰাক লৈ গৈছিল দুজন লোকে এই অভিযোগ মৃদুল বৰাৰ পত্নী বাছখনৰ স্থায়ী চালক নাছিল মৃদুল বৰা আঠখেলীয়াৰ বচা গাঁৱৰ পৰা নি গোলাঘাটত মূল চালকজনক দিয়াৰ কথা আছিল বাছখন কিন্তু গোলাঘাটত উপস্থিত নহ'ল বাছখনৰ মূল চালক সেয়ে মৃদুল বৰাই নিজেই নিবলগীয়া হৈছিল বাছখন মৃদুল বৰাৰ আছে বৃদ্ধ পিতৃ মাতৃৰ লগতে এটি 5 বছৰীয়া সন্তান এতিয়া প্ৰশ্ন হৈছে চালকৰ টোপনিয়েই হ'ল নেকি কাল চালকৰ টোপনিৰ বাবে কাল অমানিশা নামি আহিল নেকি বচা ভৰলুৱা গাঁৱলৈ আঠখেলীয়াৰ বচা ভৰলুৱা গাঁৱত নিমাও মাও পৰিৱেশ 11খনকৈ চিতা একেলগে জ্বলাৰ পিছত শোকাহত পৰিয়াল তথা গাঁওবাসী শোকত ভাগি পৰিছে স্থানীয় ৰাইজ দেৰগাঁৱৰ দুৰ্ঘটনাৰ পিছতে বনভোজক লৈ আৰক্ষীৰ এছঅপি জাৰি সূৰ্যোদয়ৰ পিছতহে ঘৰৰ পৰা ওলাব পাৰিব বনভোজৰ বাহন বনভোজলৈ যোৱাৰ পূৰ্বে স্থানীয় আৰক্ষীক জনাব লাগিব চালকে সেৱন কৰিব নোৱাৰিব নিচাজাতীয় দ্ৰব্য বনভোজলৈ যোৱা বাহনত বজাব নোৱাৰিব লাউড মিউজিক বনভোজলৈ যোৱা বাহনত থাকিব নোৱাৰিব অত্যধিক যাত্ৰী চালকে সেৱন কৰিব নোৱাৰিব নিচাজাতীয় দ্ৰব্য প্ৰয়োজনত প্ৰতিটো বনভোজস্থলীত থাকিব ভিডিপিৰ লোক বনভোজস্থলীত থাকিব লাগিব পৰ্যাপ্ত পোহৰৰ ব্যৱস্থা বনভোজস্থলীত নিষিদ্ধ কৰা হৈছে সুৰাৰ বিক্ৰী আৰু সেৱন কুঁৱলীৰ সময়ত বনভোজকাৰী বাহন চলাচলত নিষেধাজ্ঞা বনভোজস্থলীৰ কাষৰীয়া অঞ্চলসমূহ অবৈধ সুৰাৰ দেহা চলোৱা ধাবাসমূহৰ বিৰুদ্ধে আৰক্ষীয়ে চলাব অভিযান পিকনিকস্থলীত অবৈধভাৱে সুৰা বিক্ৰী কৰা লোকৰ বিৰুদ্ধেও লোৱা হ'ব কঠোৰ পদক্ষেপ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ প্ৰতিষ্ঠান এন এইচ আই ডি চি এলৰ গাফিলতিৰ বাবে দুৰ্ঘটনা বন্ধ কৰি থোৱা আছিল দুৰ্ঘটনা সংঘটিত পৰা ৰাষ্ট্ৰীয় ঘাইপথৰ বিপৰীত দিশৰ লেন দিনৰ ভাগত খোলা ৰাখি নিশা বন্ধ ৰাখে ৰাষ্ট্ৰীয় ঘাইপথ এফাল লেন বন্ধ কৰি আনফালে দিয়া নাছিল কোনো পথ নিৰ্দেশনা দেৰগাঁৱৰ দুৰ্ঘটনাৰ পিছতে সকলোকে সাৱধানে থাকিবলৈ আহ্বান জুবিন গাৰ্গৰ শীতকালত যাত্ৰা কৰোঁতে সকলোৱে সাৱধান হোৱাৰ উচিত বিগত কেইদিনত ৰাজ্যত বহু দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে ৰাইজলৈ এই আহ্বান জুবিন গাৰ্গৰ বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পাছতে একশ্যন মোডত কলিয়াবৰ আৰক্ষী জব্দ কৰিলে বনভোজ দলৰ বাহন এখন সৰু বাহনত আহিছিল 16জন লোক কাজিৰঙাত বনভোজ খাবলৈ গৈছিল দলটো উৎসৱ গ্ৰামত গান বজাই নৃত্য কৰি গৈছিল বনভোজ খাবলৈ 3 মাহৰ বাবে বাতিল বাহন চালকৰ অনুজ্ঞাপত্ৰ গুণোৎসৱৰ দ্বিতীয় দিন ৰাজ্যত 12খন জিলাত অনুষ্ঠিত হয় প্ৰথম পৰ্যায়ৰ গুণোৎসৱ বৰপেটাত পুৱা নিয়মীয়া প্ৰাতঃ ভ্ৰমণত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগুণ অংশগ্ৰহণ বৰপেটাৰ কেওটকুচি মজলীয়া বিদ্যালয়ৰ গুণোৎসৱত উপস্থিত ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু পুৱা বিদ্যালয়খনৰ নিয়মীয়া প্ৰাতঃসভাত অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰীগৰাকী ডাঃ ৰণোজ পেগুৱে গুণোৎসৱ সম্পৰ্কে ছাত্ৰ ছাত্ৰীৰ গুণোৎসৱৰ তাৎপৰ্য বিশ্লেষণ কৰে বৰপেটা জিলা শিক্ষা বিভাগৰ অধীনত মুঠ 2042খন শিক্ষানুষ্ঠানত প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ অনুষ্ঠিত হৈছে গুণোৎসৱ গুণোৎসৱত ভাগ লোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ'ল 230,224গৰাকী বুধবাৰৰ পৰা অনুষ্ঠিত হোৱা বহিমূল্যায়নৰ বাবে 931গৰাকী বহিমূল্যায়কক নিয়োগ কৰা হয় কোকৰাঝাৰ চহৰৰ কেইবাখনো বিদ্যালয়ৰ গুণোৎসৱত অংশগ্ৰহণ মন্ত্ৰী অশোক সিংঘালৰ মন্ত্ৰী অশোক সিংঘালে কোকৰাঝাৰৰ ৰাষ্ট্ৰীয় ভাষা বিদ্যাপীঠ কোকৰাঝাৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰসমূহ পৰিদৰ্শন কৰে
মন্ত্ৰীগৰাকীয়ে গুণোৎসৱে অসমৰ ছাত্ৰ-ছাত্ৰী তথা শৈক্ষিক ক্ষেত্ৰখনত এক গুণগত মানদণ্ডৰ লগতে মানৱ সম্পদ সৃষ্টি কৰাত অৰিহণা যোগাইছে বুলি মন্তব্য কৰে। ৰাস্তা পদূলি উন্নয়নৰ মাপকাঠি নহয়, মানৱ সম্পদ উন্নয়নহে প্ৰকৃত উন্নয়ন বুলি দোহাৰে মন্ত্ৰীজনে। দেশত বিগত চৌব্বিছ ঘণ্টাত কোভিডত আক্ৰান্ত হৈছে 760 জন লোক। বুধবাৰৰ দিনটোত কোভিডত আক্ৰান্ত 2 জন লোকৰ মৃত্যু হয়। দেশত সক্ৰিয় কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা 4,423 জন। আলফাৰ শান্তি চুক্তিৰ পিছতো আলফা স্বাধীনত অব্যাহত সদস্য ভৰ্তি। আলফা স্বাধীনত IIT গুৱাহাটীৰ কৰ্মচাৰী যোগদানৰ সন্দেহ। শিৱসাগৰৰ গৌতম গগৈৰ আলফা স্বাধীনত যোগদানক লৈ পৰিয়ালত হাহাকাৰ। গুৱাহাটীৰ লালমাটিত পথ দুৰ্ঘটনা। আল্ট্ৰাবাছৰ খুন্দাত থিতাতে নিহত মহিলা, উদ্ধাৰ হোৱা নাই মৃত মহিলাগৰাকীৰ পৰিচয়। জালুকবাৰী দিশৰ পৰা অহা বাছে মহন্তিয়ালে মহিলাগৰাকীক। ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰাৰ সময়তেই অঘটন। বিলাসীপাৰাত নিশা পথ দুৰ্ঘটনাত এজন চাইকেল আৰোহীৰ মৃত্যু হয়। নাথপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে গৈ থকা এজন চাইকেল আৰোহীক মহতিয়াই নিয়ে ট্ৰাকে, ফলত চাইকেল আৰোহীজনৰ থিতাতেই মৃত্যু হয়। গুৱাহাটীৰ পৰা ধুবুৰী অভিমুখে গৈ আছিল ট্ৰাকখন। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ঘন কুঁৱলীৰ ফলতেই দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ স্থানীয় ৰাইজৰ। ঘটনাস্থলীত বিলাসীপাৰা আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি থানালৈ নিয়ে। যোৰাবাটৰ 8 মাইলত নকল সোণসহ যানবাহন জব্দ। SDFৰ অভিযানত গ্ৰেপ্তাৰ 3 সৰবৰাহকাৰী। এখন এল্টো বাহনত সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ নকল সোণ আৰু যানবাহন। অভিযানত জব্দ নকল সোণখিনিৰ ওজন 1 কেজি 627 গ্ৰাম। জব্দ প্ৰায় 75,000 টকাৰ যানবাহন। ধৃত লখিমপুৰৰ মনছুৰ আলী বৰপেটাৰ ৰাজীৱ আলী জাহিদুল ইছলাম। ধেমাজিত সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিৰ 9ম দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। 5 আৰু 6 জানুৱাৰীত দুদিনীয়াকৈ বৰ্ণিল কাৰ্যসূচীৰে শিঙিমাৰী ধন বৰচলা ক্ষেত্ৰত অনুষ্ঠিত হ'ব সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ অধিৱেশন। অধিৱেশনত 7,000 সোণোৱাল কছাৰী মহিলাই একেলগে লেচেৰি নাচ পৰিৱেশন কৰিবলৈ চলাইছে প্ৰস্তুতি। অধিৱেশনত 15,000 অতিথিক আপ্যায়ন কৰিবলৈ সাজু হৈছে। ইয়াৰ বাবে মহিলাসকলে অনুশীলনৰ সমান্তৰালভাৱে 10,000 পিঠা প্ৰস্তুত কৰিছে। শিঙিমাৰী তিনিআলিত উথপ থপ পৰিৱেশ। অধিৱেশনৰ মূল তোৰণ, মূল মণ্ডপ, পতাকা উত্তোলনৰ বেদী, স্মৃতিপথ নিৰ্মাণ সম্পূৰ্ণ হৈ উঠিছে। মুকলি সভাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যৰ শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুকে ধৰি জিলাখনৰ অন্যান্য জাতি জনগোষ্ঠী আৰু ছাত্ৰ প্ৰতিনিধি উপস্থিত থাকিব। এইবাৰ দোকানী ৰূপত বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰী। বৃহস্পতিবাৰে বঙাইগাঁৱৰ বৈতামাৰীৰ ধনতোলা বজাৰত 3 মাহৰ দোকানী ৰূপত দেখিবলৈ পোৱা হ'ল অগপৰ বিধায়কজনক। জামুগুৰি হাতত 6টাকৈ চোৰাং গৰুসহ আটক 2 সৰবৰাহকাৰী। এখন বলেৰো পিকআপ ভানত গৰু সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়তে আটক সৰবৰাহকাৰী দুটাক, ধৃত মফিজুদ্দিন হক আৰু মাইনুল হক। গোৱালপাৰাত মটৰ শ্ৰমিক যৌথ মঞ্চৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। গোৱালপাৰা চহৰৰ বাছ আস্থানত সকলো চালক হেণ্ডিমেন একগোট হৈ বিজেপি চৰকাৰে জাপি দিয়া নতুন পৰিবহণ আইন প্ৰত্যাহাৰৰ দাবীত প্ৰতিবাদ। হিট এণ্ড ৰাণ সন্দৰ্ভত নতুন আইন বাতিলৰ দাবীত ৰঙিয়া ভূটান বাছ ষ্টেণ্ডত এক প্ৰতিবাদী সভা। সভাখনৰ জৰিয়তে 5 আৰু 6 জানুৱাৰীত সমগ্ৰ ভাৰতবৰ্ষতে ড্ৰাইভাৰসকলে পালন কৰিবলৈ ওলোৱা কৰ্মবিৰতি আৰু ধৰ্মঘটৰ প্ৰতি ৰঙিয়া মটৰ শ্ৰমিক ইউনিয়নে পূৰ্ণ সমৰ্থন আগবঢ়ায়। নতুন চালকৰ ওপৰত আইনৰ বিৰোধিতাৰে গুৱাহাটীৰ বশিষ্ঠত নৈশ বাছ চালকৰ প্ৰতিবাদ। আইনখনক লৈ সকলো চালক হেণ্ডিমেন হতাশাত ভুগিছে বুলি মন্তব্য দিবা নৈশ চালক সন্থা ৰূপক দত্ত। হোজাই জিলাতো 5 জানুৱাৰীৰ পৰা 48 ঘণ্টীয়া কৰ্মবিৰতি পালন কৰিব গাড়ী চালকসকলে। দবকাত অনুষ্ঠিত হোৱা এক সংবাদ মেলত সদৌ অসম মটৰ চালক সংস্থাৰ হোজাই জিলা সমিতিৰ সভাপতি সম্পাদকে সদৰি কৰে এই কথা। খনামুখৰ নেৱাৰ বস্তিত অচিনাক্ত মৃতদেহ উদ্ধাৰ। এখন পথাৰত দাঁতিত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে পুৰুষৰ মৃতদেহ। দুৰ্বৃত্তই ব্যক্তিজনক হত্যা কৰি তাত পেলাই থৈ যোৱাৰ সন্দেহ আৰক্ষী আৰু স্থানীয় ৰাইজৰ। বশিষ্ঠস্থিত বিজেপিৰ মুখ্য কাৰ্যালয়ত মুখপাত্ৰ ৰঞ্জীৱ শৰ্মাৰ সংবাদমেল। ডিমা হাছাও বিজেপিৰ জয় নিশ্চিত বুলি মন্তব্য ৰঞ্জীৱ শৰ্মাৰ। বিৰোধী কক্ষীয় মঞ্চৰ কটাক্ষ ৰঞ্জীৱ কুমাৰ শৰ্মাৰ। যিটো সময়ত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নিজেই ডিমা হাছাৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে, সেই সময়ত কংগ্ৰেছ তথা জাতীয়তাবাদৰ নেতা বুলি প্ৰকাশ কৰা লুৰিণজ্যোতি গগৈয়ে হোটেলত বহি অংক মিলাই আছে বুলি মন্তব্য ৰঞ্জীৱ শৰ্মাৰ। অস্বাভাৱিক হাৰত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। জলস্তৰ হ্ৰাস পোৱাত নিমাতী মাজুলী সংযোগী ফেৰীসমূহৰ চলাচল বন্ধ হৈ পৰাৰ আশংকা। ইতিমধ্যে জলস্তৰ হ্ৰাস পোৱাৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰিছে জাহাজৰ চলাচল।
আমিনগাঁওৰ বঙালী প্ৰাথমিক বিদ্যালয়ৰ গণোৎসৱত অংশগ্ৰহণ কামৰূপৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী প্ৰায় 4,000 শিক্ষাৰ্থী থকা চৰকাৰী খণ্ডৰ বিদ্যালয়খনত উপস্থিত হৈ বিদ্যালয়খনৰ পৰিৱেশ দেখি অভিভূত হয় মন্ত্ৰীগৰাকী। কোকৰাঝাৰ ছাই ইনডোৰ ষ্টেডিয়ামত খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জোনৰ মহিলা উশু লীগ 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীলৈ আৰম্ভ হৈছে নৰ্থ ইষ্ট জোনৰ খেলো ভাৰতৰ অধীনত মহিলা উশু লীগ। মহিলা খেলুৱৈসকলক উৎসাহিত কৰাৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জোনৰ মহিলা উশু লীগ। উত্তৰ পূব মণ্ডলৰ অন্তৰ্গত এই লীগ অসম, মেঘালয়, পশ্চিমবংগ, অৰুণাচল, মণিপুৰ, ছিকিম, বিহাৰৰ 550 গৰাকী খেলুৱৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পাছত একচন মোডত কলিয়াবৰ আৰক্ষী জব্দ কৰিলে বনভোজ দলৰ বাহন। আইন উলংঘা কৰি এছঅপি উলংঘা কৰা বাহনক খেদি খেদি কৰায়ত্ত কৰিলে আৰক্ষীয়ে। উচ্চস্বৰত গান বজাই নৃত্য কৰি গৈছিল বনভোজ খাবলৈ এই দলটোৱে। কলিয়াবৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত খেদি খেদি জব্দ কৰে বাহনখন। বাহনসহ ছাউণ্ড ছিষ্টেম, জেনেৰেটৰো জব্দ কৰে আৰক্ষীয়ে। মৰাণ মেঘা চাহ বাগিচাত 3টা নাহৰ ফুটুকী পোৱালি উদ্ধাৰ। মেঘা চাহ বাগিচাৰ নলাত পোৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে নাহৰ ফুটুকীৰ পোৱালিকেইটা। স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগে উদ্ধাৰ কৰে নাহৰ ফুটুকীৰ পোৱালি 3টা। আসাম পুলিচত আৰম্ভ হৈছে মেদবহুলতা পৰীক্ষা চমুকৈ BMI টেষ্ট। গুৱাহাটীত BMI টেষ্ট দিবলৈ আহিছে দূৰ দূৰণিৰ পৰা একাংশ আৰক্ষী বিষয়া আৰু অসম আৰক্ষীৰ জোৱানসকল। কাহিলীপাৰাত শতাধিক জোৱানে দিলে মেদবহুলতাৰ টেষ্ট। নগাঁৱৰ পাথৰীৰ ধেনু চোচা মজলীয়া বিদ্যালয়ত আজব কাণ্ড। গুণোৎসৱৰ বাবে শিক্ষক ব্যস্ত থকা ছাত্ৰ ছাত্ৰীক পাঠদান কৰিলে অভিভাৱকে। উল্লেখযোগ্য যে বিদ্যালয়খনৰ 11 জন শিক্ষকৰ 9 জনে ব্যস্ত গুণোৎসৱত। মহানগৰীৰ লাখটকীয়াৰ লুটপাটৰ ঘটনাৰে জড়িত 3টা ডকাইতক গ্ৰেপ্তাৰ। পাণবজাৰ আৰক্ষীয়ে লাখটকীয়াৰ 2 নম্বৰ গেটৰ পৰা গ্ৰেপ্তাৰ কৰে 3 ডকাইতক। ধৃত ডকাইতকেইটা বিকাশ ফুকন, ৰোহিত আলী আৰু মেহবুব আলী। 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰৰ। মন্দিৰ নিৰ্মাণ ন্যাসে ইতিমধ্যে প্ৰতিখন ৰাজ্যলৈ প্ৰেৰণ কৰিছে প্ৰসাদ আৰু নিমন্ত্ৰণী পত্ৰ। সেই উপলক্ষে বিশ্ব হিন্দু পৰিষদ জাগীৰোড প্ৰখণ্ডৰ নেতাকৰ্মীসকলে এক সংবাদমেল আয়োজন কৰি প্ৰসাদ আৰু নিমন্ত্ৰণী পত্ৰ ৰাইজৰ মাজত বিতৰণ শুভাৰম্ভণিৰ কথা ঘোষণা কৰে। শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত হ'ব হাকু আন্তঃগোষ্ঠীয় সমন্বয় যাত্ৰা। 6 জানুৱাৰীত কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। লোক সংস্কৃতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰা অনুষ্ঠানত বৰগীত পৰিৱেশন অংগৰাগ পাপন মহন্ত। ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল ৰঙিয়াৰ উদিয়ানাৰ ৰাইজ। দলে বলে সহস্ৰাধিক জনতা ওলাই আহি জবাবদিহি কৰিলে ড্ৰাগছ সৰবৰাহকাৰীসকলক। ৰাইজৰ উপস্থিতিত কাণত ধৰাই উঠা বহা কৰা ক্ষমা খোজালে ৰাইজৰ ওচৰত। ড্ৰাগছ সৰবৰাহকাৰী মহিলাক জবাবদিহি কৰিলে সহস্ৰাধিক জনতাই। আদালততে ন্যায়াধীশক আক্ৰমণ অপৰাধীৰ। বেঞ্চৰ ওপৰেৰে জঁপিয়াই আক্ৰমণ ন্যায়াধীশক। ভাইৰেল হৈ পৰিছে ঘটনাৰ ভিডিঅ'। আমেৰিকাৰ এখন জিলা আদালতত সংঘটিত হ'ল এই ঘটনা। ডিমা হাছাও পৰিষদীয় নিৰ্বাচনত TMCৰ প্ৰচাৰ অভিযান। প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি শাসনাধিষ্ঠিত বিজেপিক চোকা সমালোচনা তৃণমূল নেত্ৰী তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ সুস্মিতা দেৱৰ। লক্ষদ্বীপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লক্ষদ্বীপৰ সাগৰৰ পাৰত স্নৰ্কেলিং কৰি সময় উপভোগ কৰিলে মোদীয়ে। ছ'চিয়েল মিডিয়াত ভাইৰেল মোদীৰ এই বিশেষ ফটো। হোজাই শংকৰদেৱ নগৰ আদালতৰ চৰকাৰী অধিবক্তা অমৰজ্যোতি শইকীয়াৰ ৰাইজৰ সুবিধাৰ্থে এক বিশেষ পদক্ষেপ। অধিবক্তাজনে অমৰজ্যোতি ভইচ ফৰ জাষ্টিছ নামেৰে ফেচবুক একাউণ্ট আৰম্ভ কৰিছে। ইয়াৰ দ্বাৰা গোচৰ ধাৰা আদি বিষয়ত আৰক্ষী আৰু আদালতৰ কাষ চাপিবলৈ ভয় কৰা দৰিদ্ৰ লোকসকলে অধিবক্তাজনে লোৱা পদক্ষেপৰ পৰা উপকৃত হ'ব বুলি আশাবাদী। 2023 বৰ্ষত হোজাই শংকৰদেৱ নগৰ আদালতে দিয়া হত্যা, ধৰ্ষণ আদি 8টা গোচৰৰ ৰায়দানত চৰকাৰী অধিবক্তা হিচাপে যুক্তি দৰ্শাই দোষীক শাস্তি বিহিবলৈ সক্ষম হোৱাত অসম আৰক্ষীয়ে জিলা আৰক্ষী অধীক্ষকৰ জৰিয়তে অধিবক্তাজনক মান পত্ৰৰে জনাইছে সম্বৰ্ধনা। জখলাবন্ধাৰ ৰেলগেটৰ সমীপৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষত গঁড়ৰ মুক্ত বিচনত খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে গঁড়টো। স্থানীয় লোকে পুনৰ কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বাণেশ্বৰ বনশিবিৰ এলেকাৰ দিশে খেদি পঠিয়াই গঁড়টো। জানুৱাৰী মাহৰ 9 আৰু 10 তাৰিখে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হ'ব স্থায়ী জলচৰ আৰু পৰিভ্ৰমী পক্ষীৰ গণনা। ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ পূব অসম বন্যপ্ৰাণী সংমণ্ডল, নগাঁও বন্যপ্ৰাণী সংমণ্ডলৰ লগতে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডল এলেকাত পঞ্চমবাৰৰ বাবে চলিব এই বিশেষ পক্ষী গণনা কাৰ্যসূচী।
পক্ষীৰ অন্যতম বিচৰণস্থলী অগৰতলী বনাঞ্চলত কেন্দ্ৰীয়ভাৱে পক্ষী গণনাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব বুলি প্ৰকাশ কৰে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। কলিয়াবৰত বিকশিত অসমৰ ফুপলা স্বৰূপ পাহাৰৰ জুৰি পানী খাই জীৱন নিৰ্বাহ কৰিছে গঞাই। জলজীৱন অনাময় আঁচনিয়ে ঢুকি নোপোৱা বাগৰিৰ আমডাংগা গাঁৱৰ ৰাইজৰ দুৰৱস্থা। কলিয়াবৰ উন্নয়ন খণ্ডৰ কুঠৰি গাঁও পঞ্চায়তৰ বাগৰিৰ আমডাংগা আৰু পাহাৰগুৰি গাঁৱৰ ৰাইজ এতিয়া বঞ্চিত চৰকাৰী বহু আঁচনিৰ সুবিধাৰ পৰা। ধুবুৰীৰ সাতচিয়া হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষ শাহাদত আলীৰ বাসগৃহত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ অভিযান। অধ্যক্ষজনৰ বাসগৃহৰ পৰা জব্দ হামিদাবাদ মহাবিদ্যালয়ৰ বিভিন্ন আপত্তিজনক নথি পত্ৰ। অভিনন্দন থিয়েটাৰৰ স্বত্বাধিকাৰী জ্যোতিপদ তালুকদাৰৰ বিৰুদ্ধে ধন লৈ থিয়েটাৰ মঞ্চস্থ নকৰাৰ অভিযোগ। 1,00,000 টকা আগধন লৈ শোণিতপুৰৰ বান্দৰমাৰী খেলমাটিত উপস্থিত নহল অভিনন্দন থিয়েটাৰ। বাক্সাৰ বনভোজস্থলীসমূহত একাংশ লোকে বিচাৰি পাইছে জীৱিকাৰ সন্ধান। কোনোবাই বেচিছে যদি কমলা, আন কোনোবাই আনাৰস। বনভোজকাৰী দলৰ পৰা ব্যৱসায়ীসকলে লাভ কৰিছে বিশেষ সঁহাৰি। শিৱসাগৰৰ শিমলুগুৰি মাউণ্ট গাঁও ৰেলৱে ক্ৰছিঙত ভয়ংকৰ দুৰ্ঘটনা। উন্মুক্ত ৰেল ক্ৰছিং পাৰ হোৱা অৱস্থাত দুৰ্ঘটনাত পতিত এখন মাৰুতি ফনেক্স বাহন উজনি মোৱা ৰাজধানী এক্সপ্ৰেছ বহতিয়াই লৈ যায় বাহনখন। কথা বিভ্ৰান্ত খাবলৈ চালকৰ অৰ্থৰ অভাৱত বিনা চিকিৎসাই মৃত্যু ক্ষণ গণিছে অগপ নেতা মন্টু কুমাৰ গগৈয়ে। অসম আন্দোলনৰ সক্ৰিয় কৰ্মী তথা মৰিয়নীৰ অগপ নেতা মন্টু কুমাৰ গগৈ দীৰ্ঘদিনৰ পৰা বৃক্কজনিত ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী হৈ আছে। দেৰগাঁৱৰ শোকাবহ পথ দুৰ্ঘটনাই যেন গা লৰাব পৰা নাই পৰিবহণ বিভাগ কিংবা চৰকাৰৰ। উত্তৰ গুৱাহাটী দিনে নিশাই ট্ৰেক্টৰ ডাম্পাৰৰ অতপালিয়ে নিদ্ৰা হৰিছে সৰ্বসাধাৰণৰ। বিহু মহাবিদ্যালয়ৰ হীৰক জয়ন্তী মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ উপস্থিতিত লাইকুটা স্থাপন। অহা ফেব্ৰুৱাৰী মাহৰ 1, 2 আৰু 3 তাৰিখে তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে হীৰক জয়ন্তী অনুষ্ঠানৰ। লোকসভা নিৰ্বাচনৰ কাৰণে কঁকালত টঙালী বান্ধিছে নৱকুমাৰ শৰণীয়াৰ জি এছ পি দলে। ভূমিপট্টাৰ দাবী হ'ব নিৰ্বাচনী প্ৰচাৰৰ মূল ইছ্যু। বাক্সাৰ 23 নম্বৰ বি টি চি দিহিৰা পৰিষদীয় সমষ্টিৰ আহুপাত অনুষ্ঠিত হয় জি এছ পিৰ ৰাজনৈতিক দলৰ এখন সাংগঠনিক সভা। দেৰগাঁৱত ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে শিৱসাগৰতো ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাক লৈ অধিক উদ্বিগ্ন শংকিত হৈ পৰিছে জনসাধাৰণ। শিৱসাগৰৰ জাজিৰ পৰা ডিমৌলৈকে 4-লেনযুক্ত পথ নিৰ্মাণ কাৰ্য আধাতে বন্ধ কৰি ঠিকাদাৰী প্ৰতিষ্ঠানে পলায়ন কৰাৰ ফলত ঠায়ে ঠায়ে অধিক বিপদজনক হৈ পৰিছে ৰাষ্ট্ৰীয় ঘাইপথ। শিৱসাগৰৰ বহুকেইটা স্থানত বৃহৎ বৃহৎ গাঁত তথা পুখুৰী খান্দি ঠায়ে ঠায়ে ঘাইপথৰ কাষতে মাটিৰ দম শিলৰ দম কৰি নিৰ্মাণ কাৰ্য কৰি আছে যাৰ ফলত দুৰ্ঘটনা সংঘটিত হৈ আহিছে। ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ নিৰ্মাণত ব্যস্ত ৰহাৰ আমনি কালিৰ ভগৱান সেনাপতি। 2012 চনৰ পৰা বিভিন্ন বাৰ্তামূলক ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতিয়ে। পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি এইবাৰ ভগৱান সেনাপতিয়ে প্ৰদূষণমুক্ত পৃথিৱী গঢ় দিয়া আৰু হাতী মানুহৰ সংঘাত দূৰ কৰাৰ বাৰ্তা লৈ আৰম্ভ কৰিছে ভেলাঘৰৰ নিৰ্মাণ কাৰ্য। এখন নৌকাৰ ওপৰত হস্তি আৰু পৃথিৱীৰ আৰ্হিত নিৰ্মাণ কৰিছে সুন্দৰ ভেলাঘৰ। নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিব্ৰু নৈৰ পাৰৰ নাজিৰাটিং তামুলী পৰ্যটনস্থলী। চতুৰ্থ বৰ্ষৰ নাজিৰাটিং পৰ্যটনস্থলীত ডিব্ৰু নৈৰ পাৰত লোকে লোকাৰণ্য হৈ পৰে। বিভিন্ন প্ৰান্তৰ পৰা বহু লোকৰ সমাগম বনভোজ খাবলৈ। পৰ্যটক তথা প্ৰকৃতিপ্ৰেমীক আকৰ্ষিত কৰিবলৈ বন পৰ্যটনস্থলী ডিব্ৰু নৈৰ দুয়ো পাৰ সজাই তুলি তিনিদিনীয়াকৈ জানুৱাৰী মাহৰ প্ৰথম দিনটোৰ পৰা অনুষ্ঠিত হৈছিল নাজিৰাটিং পৰ্যটন উৎসৱ। চতুৰ্থ বৰ্ষৰ এই পৰ্যটন উৎসৱত গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ যি প্ৰচেষ্টা লৈছিল স্থানীয় বিধায়কগৰাকীয়ে, সেয়া উৎসৱৰ 3টা দিনত সফল হোৱা পৰিলক্ষিত হৈছে। শিৱসাগৰ চহৰত সহস্ৰাধিক ই ৰিক্সা চালকে মঙলবাৰৰ পৰা সভাৰ বিৰুদ্ধে অব্যাহত ৰাখিছে প্ৰতিবাদ। চহৰখনত ই ৰিক্সাৰ সংখ্যা অত্যধিক বৃদ্ধি হোৱা, একাংশ চালকৰ ড্ৰাইভিং লাইচেন্স নথকা, বহু ই ৰিক্সাৰ ফিটনেছ নথকাৰ অভিযোগত পৌৰসভাই চহৰৰ মাজমজিয়াত ই ৰিক্সাৰ চলাচল বন্ধ ৰাখিছে। আৰু ইৰাণত ভয়ংকৰ বিস্ফোৰণ। বিস্ফোৰণত নিহত 103 জন, নিৰীহ লোক আহত হৈছে প্ৰায় 150ৰো অধিক লোক। জেনেৰেল কাছেম ছালেমানিৰ হত্যাকাণ্ডৰ বৰ্ষপূৰ্তি উপলক্ষে অনুষ্ঠিত হোৱা অনুষ্ঠানৰ মাজতে 2টাকৈ ভয়ংকৰ বিস্ফোৰণ। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।